মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক পঞ্চম শ্ৰেণী গণিতৰ 4 নম্বৰ অনুশীলনীৰ 7 নম্বৰৰ পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'টোত মই তোমালোকক 4বিৰ 1ৰ পৰা 6 নম্বৰলৈকে কৰালোঁ। যদি তোমালোকে ভিডিঅ'সমূহ চোৱা নাই তেন্তে প্লে'লিষ্টৰ পৰা চাই ল'বা। 7 নম্বৰ এইটো চোৱা, 9 আৰু 15 দুয়োৰে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো কি? 9 আৰু 15 হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো উলিয়াবলৈ আমি ইহঁত দুটাৰ ল সা গু উলিয়াব লাগিব। ল সা গু উলিয়ালে ইহঁতৰ সৰু সংখ্যাটো ওলাই যাব। 9 আৰু 15 দুয়োৰে হৰণ যোৱা, 9 আৰু 15 দুয়োৰে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো উলিয়াবলৈ আমি 9 আৰু 15 ল সা গু উলিয়াব লাগিব। এতিয়া 9 আৰু 15 যদি ল সা গু উলিয়াওঁ কি হ'ব চোৱা। সূত্ৰীকৰণৰ নিয়মেৰে যদি কৰোঁ, 9 আৰু 15 কিহেৰে হৰণ যাব? এতিয়া 2টাকে 3ৰে যাব, 3×3 = 9, 3×5 = 15 আৰু যাবনে? 3 আৰু 5 নাযায়, গতিকে ইহঁতৰ লসাগু কি হ'ব? লসাগু কি আছিলে? সংখ্যাকেইটাৰ ভাজকটো আৰু শেষত ৰৈ যোৱা সংখ্যাকেইটাৰ পূৰণফলটোৱে আছিল লসাগু। এতেকে লসাগু হ'ব 3×3 = 5 সমান 3×9 = 45। এতেকে নিৰ্ণয় সংখ্যাটো 45। 7 নম্বৰ বিটো চোৱা, 10, 12 আৰু 30 তিনিওটা সংখ্যাৰে বিভাজ্য ক্ষুদ্ৰতম সংখ্যাটো কি? ক্ষুদ্ৰতম সংখ্যাটো উলিয়াবলৈ হ'লে আমি এই তিনিওটাৰে ল সা গু উলিয়াব লাগিব। 10, 12 আৰু 30 যদি ল সা গু উলিয়াওঁ আমি, সূত্ৰীকৰণৰ নিয়মেৰে উলিয়াওঁ, এই তিনিওটাকে কিহেৰে হৰণ যাব চোৱা? 2ৰে হৰণ যাব তিনিওটাকে, গোটেইকেইটা যুগ্ম সংখ্যা যিহেতু। 2ৰে ক'লে 2×5 = 10, 2×6 = 12, 2×15 = 30। তাৰপিছত এইকেইটা কিহেৰে যাব চোৱা। 5ৰে যদি কওঁ, এই 5টোক যাব 5×5, 6টো নামি আহিব, নাযায় যিহেতু, আৰু 5×3 = 15। আকৌ কিহেৰে যাব চোৱা। 3ৰে যদি কওঁ, 3×2 = 6, 3×3 = 3। এতেকে ল সা গু হ'ব এই গোটেইকেইটাৰ পূৰণফলটো, 2×5 = 3×2 সমান এতিয়া কিমান হ'ব চোৱা। 5×10 = 3×6, 6×10 = 60। এতেকে নিৰ্ণয় সংখ্যাটো হ'ব 60। 8 নম্বৰটো চোৱা, এটা শ্ৰেণীৰ ছাত্ৰসকলক 12 বা 16জনীয়া দলত ভাগ কৰিব পাৰি, শ্ৰেণীটোত কমেও কিমানজন ছাত্ৰ আছে? ইয়াতে কি কৈছে, শ্ৰেণীটোত কমেও কিমানজন ছাত্ৰ আছে? এটা শ্ৰেণীৰ যদি ছাত্ৰসকলক 12 বা 16জনীয়া দলত ভাগ কৰিব পাৰি তেন্তে উলিয়াব দিছে এটা শ্ৰেণীত কমেও কিমানজন ছাত্ৰ আছে। এতিয়া কমেও বুলি যিহেতু কৈছে, আমি 12 আৰু 16ৰ ল সা গু উলিয়াব লাগিব, তেতিয়া আমাৰ অতি কমেও কিমানজন ছাত্ৰ আছে ওলাই যাব। 12 আৰু 16 যদি আমি সূত্ৰীকৰণ নিয়মেৰে ল সা গু উলিয়াওঁ, তেতিয়া 2টাকে কিহেৰে যাব? 2ৰে যাব, 2ৰে গ'লে 2×12, 2×3 = 16। আকৌ 2ৰে যাব চোৱা, 2×3 = 6, 2×4 = 8, আৰু যাব জানো? নাযায়, গতিকে এইকেইটা পূৰণফলটো হ'ব ইহঁতৰ ল সা গু। এতেকে ল সা গু সমান 2×2×3×4 = 4, 2×4×3×12, 12×4 = 48। শ্ৰেণীটোত কমেও 48জন ছাত্ৰ আছে। 9 নম্বৰটো চোৱা, তোমাৰ হাতত থকা কলকেইটা তুমি 3জন নাইবা 10জন নাইবা 15জন মানুহৰ মাজত সমানে ভগাই দিব পাৰা, তোমাৰ হাতত অতি কমেও কিমানটা কল থাকিব লাগিব? যিহেতু অতি কমেও 3টা, অতি কমেও কিমানটা কল থাকিব লাগিব কৈছে, গতিকে এই 3টাৰে আমি ল সা গু উলিয়াব লাগিব। ল সা গু যিটো ওলাব সেইটোৱে হ'ব থাকিবলগীয়া কলৰ পৰিমাণ। 3×10 = 15 ল সা গু হ'ব যদি সূত্ৰীকৰণ নিয়মেৰে কৰোঁ। প্ৰথমে
তিনিৰে যদি হৰণ কৰোঁ তিনি এগুণ তিনি দহটো নাযায়, গতিকে দহ নামি আহিব তিনি পাঁচ গুণ পোন্ধৰ। ইয়াৰ পিছত আমি দহ আৰু পাঁচক পাঁচেৰে হৰণ কৰিব পাৰিম, তেতিয়া পাঁচ দুগুণ দহ, পাঁচ এগুণ পাঁচ। এতিয়া ল সা উ কি হ'ব? এই সংখ্যাকেইটাৰ পূৰণফল। এতেকে ল সা গু সমান তিনি পূৰণ পাঁচ পূৰণ দুই। পাঁচ তিনিগুণ তিনিগুণ পোন্ধৰ, পোন্ধৰ দুগুণ ত্ৰিছ। এতেকে মোৰ হাতত অতি কমেও ত্ৰিছটা কল থাকিব লাগিব লাগিব। দহ নম্বৰটো চোৱা, ৰমেন আৰু হৰেণৰ হাতত সমান পৰিমাণৰ টকা আছে। ৰমেনৰ আটাইকেইখন বিশটকীয়া নোট আৰু হৰেণৰ আটাইকেইখন পঞ্চাছটকীয়া নোট, তেওঁলোকৰ প্ৰত্যেকৰে হাতত কমেও কিমানকৈ টকা থকা টকা থাকিব লাগিব? এতিয়া ইহঁতক কি কৈছে প্ৰশ্নটোত? প্ৰত্যেকৰে হাতত কমেও অতি কমেও কিমানকৈ টকা থাকিব লাগিব? অতি কমেও বুলি যিহেতু কৈছে, ইহঁতৰ কি উলিয়াব লাগিব? ল সা গু উলিয়াব লাগিব। ল সা গু উলিয়ালে ইহঁতৰ প্ৰত্যেকৰে হাতত কিমানকৈ টকা আছে কমেও সেইটো ওলাই যাব। বিশ আৰু পঞ্চাছৰ ল সা গু হ'ব, বিশ আৰু পঞ্চাছৰ যদি আমি ল সা গু উলিয়াওঁ চুটি হৰণ পদ্ধতিৰে, তাৰপিছত দুইয়ে কটা যাব, দুই দহ গুণ বিশ, দুই পঁচিছ গুণ পঞ্চাছ। আৰু দহ আৰু পঁচিছটো কিহে যাব? পাঁচেৰে যাব। পাঁচেৰে কৰিলে পাঁচ দুগুণ দহ, পাঁচ পাঁচ গুণ পঁচিছ। এতিয়া কি কৰিম আমি? এইকেইটা পূৰণফলটোৱে হৈছে ল সা গু। এতেকে ল সা গু হ'ব ল সা গু সমান দুই পূৰণ পাঁচ পূৰণ দুই পূৰণ পাঁচ সমান পাঁচ দুগুণ দহ পূৰণ পাঁচ দুগুণ দহ, দহ দহ গুণ এশ। এতেকে ৰমেন আৰু হৰেণৰ হাতত অতি কমেও এশ টকা থাকিব লাগিব।